নমস্কাৰ। কবিতাৰ শিৰোনাম স্বদেশ প্ৰেম। কবি পদ্মধৰ চলিহা। ধৰেণে জনম কেৱে এই মনতত, শিলাময় কলিতাৰ হিয়া। এই মোৰ জন্মভূমি বুলি মনে মনে এবাৰো যি নাই কোৱা। আনৰ দেশৰ পৰা উলটি আহোঁতে ফুৰি চাকি ঘৰমুৱা হৈ, জ্বলা নাই হিয়া যাৰ স্বদেশ প্ৰেমেৰে। আছেনে কোনোবা এনে মই? আছে যদি এনে কোনো, এনে কাৎচিত চিনি থবা তাক ভালকৈ। তাৰ বাবে গায়কৰ উচ্ছ্বাস উঠলি নুঠে তাৰ গুণ গাবলৈ। থাকক থাকিলে তাৰ ডাঙৰ উপাধি, জগতত ফটা ফুটা নাম। থাকক থাকিলে তাৰ বিভূতি বৈভৱ, বাসনাই ঢুকি পোৱা মান। কিন্তু তেনে স্বাৰ্থপৰ দুৰ্কপলীয়া নাপায় সিয়াতি জনমত। দুগুণ মৰণ ভুগি ধূলিৰ মানুহ মিলি যাব ধূলিৰ লগত। তাৰ বাবে কেৱে নুটুকে চকুলো, কেৱে তাক নকৰে সন্মান। কবিয়ে কবিতা ৰচি নকৰে কেতিয়াও তাৰ গুণগান। ধন্যবাদ। যদি কবিতাটো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।